ডিব্ৰুগড়টো যি ঘটনা সংঘটিত হৈছে, এজন যুৱকে কৰুণভাৱে প্ৰাণ হেৰুৱাব লগা হৈছে। তেওঁ পেচাত যোগালী আছিল আৰু তেওঁ ৰাজমিস্ত্ৰীৰ লগত যোগালী হিচাপে কাম কৰি তেওঁ নিজৰ পৰিয়ালক পোহপাল দি আছিল। কিন্তু এজন আত্মীয় তেওঁৰ চিকিৎসা মহাবিদ্যালয়লৈ খবৰ ল'বলৈ গৈ থকা অৱস্থাতে দুৰ্ঘটনাত পতিত হয়। কিন্তু যিদিনা এই দুৰ্ভাগ্যজনক ঘটনাটো সংঘটিত হৈছিল, দিনৰ ভাগতে ডিব্ৰুগড়ৰ গড়কাপ্তান বিভাগৰ কাৰ্যবাহী অভিযন্তা বিকাশ চন্দ্ৰ পাংগিঙে আমৃতলৈ এখন পত্ৰ প্ৰেৰণ কৰিছিল আৰু পত্ৰত স্পষ্টভাৱে নিৰ্দেশ দিছিল যাতে ডিব্ৰুগড় ৰাজপথত যিসমূহ গাঁত খন্দা হয় সেইবোৰ বেৰিকেড দিয়াৰ লগতে তেওঁলোকে ছাইনবোৰ্ড আঁৰি ৰখাৰ ব্যৱস্থা কৰিব লাগে। কিন্তু ইয়াৰ পাছতো তেওঁলোকে ব্যৱস্থা নকৰাৰ ফলত এজন আব্দুল ৰহিম নামৰ এজন যুৱকে প্ৰাণ হেৰুৱালে। তেখেতলোকৰ পৰিয়াল আছে, ছয় বছৰীয়া সন্তানক এৰি গৈছে সংসাৰত, আৰু তেওঁ যোগালী হিচাপে কাম কৰি পৰিয়ালটো পোহপাল দিছিল। মই প্ৰথমতে তেখেতলোকৰ আত্মীয়ৰ পৰা আমি জানিব বিচাৰিম, তেওঁ ক'ত গৈ আছিল সেই সময়ত যি সময়ত ঘটনাটো সংঘটিত। মোৰ মানে ভণ্টি এজনী নালিয়াপুৰ নেফাই ষ্ট'ৰত থাকেতো, তেখেতক মানে গা ভাল নাই, তেখেতক মানে চাব গৈছিলে মোৰ ভণ্টি এজনীক। যোৱাৰ অৱস্থা গৈ থকা অৱস্থাতে পানীৰ কাৰণে ৰাস্তাবিলাক যিবিলাক গাঁত কৰি থৈছে, গাঁতটো কৰিছে ঠিকে আছে, তোমালোকে পানীৰ কাৰণে কৰিছে বাৰু ঠিকে, যিয়ে নহওক কৰিছে ঠিক আছে, কিন্তু গাঁতটো যেতিয়া গাঁতটো সমান কৰি দিব লাগিছিলে, কিবা বা লগাই দিব লাগিছিলে, তাত লগাই দিয়া হয়, এই ঘটনাটো মোৰ ভাইটিৰ লগত নহ'লে হয়। এতিয়া যিটো ঠিকাদাৰী প্ৰতিষ্ঠানৰ গাফিলতিৰ বাবে ঘটনাটো সংঘটিত হ'ল, তেওঁলোকৰ কোনোবা আহিছে নেকি? কোনো আমাৰ ওচৰত অহা নাই। আমাৰ দাবী এইটোৱে আছিলে যে তেখেতৰ যিজন মানে ঠিকাদাৰ আছিলে, কণ্ট্ৰেক্টাৰ আছিলে, তেখেতক এৰেষ্ট কৰিব লাগে। আজি মোৰ ঘৰলৈ আছে, কালি যদি ঠিকাদাৰৰ ঘৰ বা কণ্ট্ৰেক্টাৰৰ যদি এই ভাইটি হ'লেহেঁতেন তেখেতে কি কৰিলেহেঁতেন? আৰু এইটো এটা মাজুৰ ঘৰৰ ল'ৰা, এতিয়া ইমান মানে আপোনালোকৰ তৰফৰ পৰা অভিযোগ এজাহাৰ দিছে নেকি এতিয়ালৈকে? আমি এজাহাৰ দিয়া নাই, এতিয়া দিমহে আমি এজাহাৰ। আৰু মোৰ এইজনী বোৱালী আছে যে মানুহক যে কাম কৰিব, কাৰোবাৰ বাচন ঘূৰি দেখাব যে এই হাতখন চাওক, এই তাই যে কাৰোবাক যে বাচন ধুব যে কিবা এটা কৰি খাব, এই হাতৰ অৱস্থালৈ কেনেকৈ খাব? ভৰা ঘৰত থাকোঁ, এই ল'ৰাটো এতিয়া স্কুল পঢ়ি আছে, তাৰ জিম্মেদাৰী কোনে ল'ব? মই ঠেলা চলাওঁ, মোৰ কোনো তেনেকুৱা কাম বৰ বেছি কাম নহয়। মোৰ এই ঠেলা এখন আছে, মই ঠেলা চলাই উপাৰ্জন কৰি আছোঁ। আমালোকে তেখেতৰ পত্নী আছে, আমি কথা পতাৰ চেষ্টা কৰিম। যথেষ্ট তেওঁ শোকত ভাগি পৰিছে। এই মুহূৰ্তত তেওঁ ক'ত যোৱা বুলি কৈ গৈছিল শেষ মুহূৰ্তত? আপুনি যোৱাতে মোক কৈ যোৱা নাই, বিধায়কে কি যি জনাইছে? চাওক, চবতকৈ প্ৰথম আমিতো এম এল এ ছাৰক বহুত বহুত যিজন মানে আমি বিধায়ক পাইছোঁ, আমাৰ ডিব্ৰুগড়ৰ মুৰব্বী তেখেত, নহয় জানো? তেখেতে আমি এটা ইমান দুখীয়া মানুহ যে আমাৰ খবৰ পাই তেওঁ গুৱাহাটীৰ পৰা মানুহজন আহিয়ে দুটামান ভাত খাই তৎক্ষণাত খবৰ পাই লগে লগে আহিছে। আমিতো তেওঁৰ ওচৰত বহুত ডাঙৰ আভাৰী আৰু তেখেতক বহুত বহুত ধন্যবাদ দিছোঁ। আমি এজন যিজন বিধায়ক পালোঁ, আমাৰ মানে এজন বিধায়ক বহুত ভাল আছিলে, আৰু আমাৰ যিজন আমাৰ ৰিপৰ্টাৰ যিজন মানুহ আছিলে সঞ্জীৱ দা বুলি, তেখেতে আমাক বহুত সহায় কৰিলে, কিন্তু বহুত সহায় কৰিলে। আৰু আমাৰ এখন দুখীয়া মানুহৰ কাৰণে আজি যে এই দুইজন মানুহ যে খাৰা হৈছে, আমাৰ কাৰণে বহুত ডাঙৰ কথা। আৰু যিজন আমাৰ ৱাৰ্ড কমিশ্যনৰ বাইদেউ আছে, বাইদেউ আহিছে, নিজে আহিছে, আহি কিনে ছাৰৰ ওপৰত প্ৰশান্ত ফুকনে ঠিকাদাৰী প্ৰতিষ্ঠানটোক দাবী জনাইছে 20 লাখ। হয়, তেখেতে আমাক ক'লে কথাষাৰ, কালি ৰাতি ফোন কৰি কৈছিলে যে আমি 20 লাখ টকাৰ দাবী এটা কৰিছোঁ আৰু 2 লাখ টকা এটা মানে এতিয়া মানে চলিব, 2 লাখ টকা এটা তৎকালীনত দিম বুলি ক'লে তেখেতে কৈছে। আৰু 20 লাখ টকাৰ চেঞ্চন হৈ গ'ল বুলি কৈছে, আৰু 20 লাখ টকা এটা ক্লেইম কৰিম বুলি কৈছে। হয়, ইতিমধ্যে পৰিয়ালৰ সৈতে বিধায়কগৰাকীয়ে কথা পাতিছে। বিধায়কগৰাকীয়ে ইতিমধ্যে যিটো ঠিকাদাৰী প্ৰতিষ্ঠানে এই গাফিলতিৰ বাবে ঘটনাটো সংঘটিত হ'ল, তেওঁলোকক 20 লাখ টকা ক্ষতিপূৰণ দিয়া দাবী জনাইছে। ভাড়া ঘৰত থাকে পৰিয়ালটো, যোগালী হিচাপে কাম কৰি ভাড়া ঘৰত ৰাখি পৰিয়াল পুত্ৰ সন্তানক যি পাছালী যি প্ৰাথমিক বিদ্যালয় আছে দীঘলী বজাৰ প্ৰাথমিক বিদ্যালয়ত তেওঁ পঢ়া শুনা কৰি আছিল, তেওঁ দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ বুলি জানিব পৰা গৈছে। বৰ্তমান পৰিয়ালটো যথেষ্ট এক সংকটত পৰিছে এই মুহূৰ্তত, যিহেতু একমাত্ৰ উপাৰ্জনকাৰীজন এটা ঠিকাদাৰী প্ৰতিষ্ঠানৰ গাফিলতিৰ বাবে প্ৰাণ হেৰুৱাব লগা হ'ল ডিব্ৰুগড় ৰাজপথত। যিহেতু ঘটনাটো সংঘটিত হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত, আৰু 37 নং ৰাষ্ট্ৰীয় ঘাইপথত উন্মুক্ত কৰি এটা গাঁত ৰখাৰ ফলত এই ঘটনাটো সংঘটিত হ'ল। গড়কাপ্তানী বিভাগৰ কাৰ্যবাহী অভিযন্তাই লিখিত নিৰ্দেশ দিয়াৰ পাছতো কিন্তু ঠিকাদাৰী প্ৰতিষ্ঠানটো গা নললিল। বৰ্তমানটোলৈকে প্ৰতিষ্ঠানটোৰ কোনো লোক ইয়াত আহি উপস্থিত হোৱা নাই।